हेलो एवरीवन কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে আকৌ এটা নতুন ভিডিও লৈ মই আপোনালোকৰ মাজলৈ আহিলো আজি ভিডিওটো বনাব লৈছো এটা বেলেগ ৰেচিপি আজি বনাব লোৱা ৰেচিপিটো হৈছে এক কাৰি তেনেহলে বলক ষ্টাৰ্ট কৰি দিও এইফালে লৈছো মই তিনটা বইল ডিম আৰু আলু বইল কৰি লৈছো পিয়াজ এটা লৈছো আৰু ইফালে টমেটো সস আৰু ইফালে দৈ আৰু ইফালে মছলা মই পিছি ৰেডি কৰি থৈ দিছো এটা জালুক আদা নহৰু আৰু পিয়াজ পিছি লৈছো ধুনিয়াকৈ একদম জালুক খৰকে দি আৰু ইফালে লৈছো জলকীয়া গুৰি চিকেন কাৰি মছলা আৰু সানৰাইজৰ গৰম মছলা ইফালে কেৰাহীত তেল গৰম কৰি ললো আৰু এই ডিম কেটা ধুনিয়াকৈ সাইড কেটা কাটি লৈছো যাতে মানে ফ্ৰাই কৰিবলৈ সহজ হয় ফ্ৰাই কৰোতে মই অকমান হালধি আৰু অকমান নিমখ দি দিছো ডিম কেটা অকমান ৰঙা ৰঙা কৈ ফ্ৰাই কৰি ল'ব লাগিব আৰু ইয়া মোৰ হৈ গৈছে ৰঙা ধুনীয়াকৈ ফ্ৰাই কৰা এতিয়া মই এটা নমাই দিম তেলৰ পৰা আৰু এতিয়া কেকিন তেলতে মই দি দিছো কালা জিৰা আৰু লগতে দি দিছো পিয়াজ কাটি থোৱা পিয়াজখিনি ধুনীয়াকৈ দি পেলাই এতিয়া এইখিনি ফ্ৰাই কৰিব লাগিব অকমান সময় আৰু এইফালে বইল আলুখিনিত 1 চামুচ দৈ লৈ পে ধুনীয়াকৈ মিক্স কৰি লৈছো আলুখিনি একেবাৰে ভাঙি যাব নিদিব অকমান গুটা গুটা কৰি ৰাখিব পিয়াজখিনি ফ্ৰাই কৰি হোৱাৰ পিছতে ইয়াতে মই মছলাখিনি ঢালি দিলো এতিয়া অলপ সময় মছলাখিনি ভাজিব লাগিব এই ৰেচিপিটো চৰ্দি লাগি থকা মানুহৰ বাবে খুবেই ভাল হয় আৰু ইয়াতে অকমান পানী দি দিছো মছলাখিনি যাতে কেৰাহী লাগি না যায় তাৰ কাৰণে কোন পানী দিয়া হৈছে এটো ৰেচিপি মানে চৰ্দি হলে যদি খাই আপোনালোকে ৰুটিৰ লগত তেনেহলে মানে একদম 10 মিনিটৰ ভিতৰতে চৰ্দি ভাল হৈ যাব খালি জালুকটো অলপ বেছিকৈ দিব লাগিব জ্বলা বেছি হ'ব লাগিব আৰু এতিয়া মই দি দিছো এয়া জিৰা আৰু ধনিয়া গুৰি মই ঘৰতে বনোৱা মছলাটো এনেকৈ বনাই টেষ্ট কৰি চাবচোন ঘৰতে জিৰা আৰু ধনিয়া আনি ফ্ৰাই কৰি পেলে মিক্সিত ধুনীয়াকৈ পিছি ৰাখি দিব বহুত টেষ্টি হয় মছলাটো খাবলৈ আৰু ইয়াতে মই এতিয়া অকমান জলকীয়া গুড়াও দি দিছো যেহেতু মই জ্বলা বনাই আছো আজি আমাৰ মাৰ চৰ্দি লাগিছে তো ৰেচিপিটো মাৰ কাৰণে স্পেশালি বনোৱা হৈছে তো ভাবিলো আপোনালোকৰ লগতে শেয়াৰ কৰি দিও আৰু এইফালে দি দিছো পিটিকি থোৱা আলুখিনি এতিয়া আলুখিনি দি ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব মছলাখিনিৰ লগত মই কিন্তু ইমান জ্বলা খাব নোৱাৰো তথাপিও বনাইছো আৰু মাৰ কাৰণে স্পেশালি আৰু এইফালে অকমান আকৌ হালধি গুড়া দি দিছো নিমখ দি দিছো সোৱাদ অনুসৰি আৰু এইখিনি মিক্স কৰি ইয়াতে মই একেবাৰে পানী দি দিম যাতে ধুনীয়াকৈ উতলি যায় আৰু অলপ সময় উতলাব লাগিব পানীটো দিয়াৰ পিছত আৰু এইফালে বনাই আছো ৰুটি আজি মায়ে ৰুটি লগত খাব এটো ৰেচিপি উতলি গৈছে ধুনীয়াকৈ তৰকাৰীখিনি আৰু ৰুটিও হৈ গৈছে মোৰ ৰেডি পুৰা ধুনীয়াকৈ উতলিলে আৰু এতিয়া মই এটা ডিম কেটা দি দিলো ডিমটো দি পেলাই মই এটা চিকেন কাৰি মছলাটো অকমান এড কৰিম আৰু 1 চামুচ মান টমেটো সস দি দিছো যেহেতু মই এটা বিলাহী ইউজ কৰা নাই তাৰ কাৰণে মই টমেটো সসটো ইউজ কৰিছো এয়া ধুনীয়াকৈ উতলি আছে অলমোস্ট হৈছে আৰু এতিয়া এড কৰি আছো মোৰ ফেভাৰিট সানৰাইজৰ চাহি গৰম মছলা অকমান আৰু একেবাৰে শেষত দি দিছো এয়া মান ধনিয়া ধুনীয়াকৈ কাটি লৈ সৰু সৰুকৈ ওপৰত দি দিছো আৰু ইফালে ৰুটি অলমোস্ট হৈছে আৰু অকমান উতলাৰ পিছতে মই নমাই দিম তাৰ পিছতে আহি আছে টেষ্ট কৰা সময় কেনেকুৱা হৈছে মই টেষ্ট কৰি দেখাম আপোনালোকক আৰু ইমান গৰমৰ ৰুটি বনাইতো জানেই আৰু কেনেকুৱা লাগে একদম বহুত গৰম লাগি গৈছে মোৰ আৰু এয়া মোৰ এক কাৰি ৰেচিপি ৰেডি এতিয়া মই টেষ্ট কৰি দেখাইছো কেনেকুৱা লাগে জ্বলাটো খাব নোৱাৰো তথাপিও ট্ৰাই কৰিম বাৰু বহুত বেছি গৰম হৈ আছিল তথাপিও মই খাই দেখাইছো লগে লগে
এইটো ৰেচিপি মানে একদম চৰ্দিৰ কাৰণে বহুত স্পেচিয়েল হয়। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে নিশ্চয় এদিন বনাই খাই চাব। আৰু ইমানেই জ্বলা আছিল মানে মই যদিও খাব নোৱাৰোঁ তথাপিও মই 2 চামুচ খালোঁ টেষ্টটোৰ কাৰণে। আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু যিসকলে নতুনকৈ ভিডিঅ'টো চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ ভিডিঅ'টো ইমানেই। এতিয়া বাই বাই, গুড নাইট।